এয়া আকাশবাণী গুৱাহাটী অনুষ্ঠান শুনি আছে মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ শাখাৰ পৰা দৃষ্টিপাত প্ৰশ্ৰোতা আজিৰ অনুষ্ঠানৰ বিষয় পথকৰ সমল ব্যক্তি পৰিবহণ বিভাগৰ যুটীয়া আয়ুক্ত ৰুবুল তালুকদাৰ আৰু সহকাৰী আয়ুক্ত ভাস্কৰ জ্যোতি দত্ত অনুষ্ঠানৰ আধুৰি এয়া মানৱ প্ৰতিম শৰ্মা সমূহ শ্রোতাকে আজি দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালো আমাৰ সৈতে সমল ব্যক্তি পৰিবহণ বিভাগৰ যুটীয়া আয়ুক্ত শ্ৰীযুত তালুকদাৰ ডাঙৰীয়া আৰু সহকাৰী আয়ুক্ত শ্ৰীযুত দত্ত ডাঙৰীয়া উপস্থিত আছে আমি দুয়োগৰাকী জ্যেষ্ঠ বিষয়াকে আমাৰ দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালো আজি আমি প্ৰধানকৈ ৰোড টেক্স বা আমি যাক অসমীয়াত পথ কৰ বুলি কওঁ এই বিষয়ে আমি আলোচনা কৰিম যোৱা কিছুদিন ধৰি এই ক্ষেত্ৰত আপোনালোকে সজাগতা সৃষ্টি কৰি আছে আকাশবাণীৰ জৰিয়তেও আপোনালোকে প্ৰচাৰ কৰিছে সংবাদ মাধ্যমৰ জৰিয়তে আপোনালোকে ৰাইজক এই ক্ষেত্ৰত সজাগ সচেতন কৰিবলৈ চেষ্টা কৰিছে মই শ্ৰীযুত তালুকদাৰ ডাঙৰৰ পৰা আৰম্ভ কৰিছোঁ পথ কৰ বা বৰ্তমান কি পৰ্যায়ত আছে কি ধৰণৰ আপোনালোকে যি আবেদন জনাইছিলে ৰাইজক আহ্বান জনাইছিলে কি সঁহাৰি পাইছে এই পৰ্যন্ত হয় এতিয়া আমাৰ যিটো বিত্তীয় বৰ্ষ ইতিমধ্যে শেষ হ'বলৈ হৈছে মাত্ৰ আৰু ধৰক দুটা দুটা বা তিনিটা দিন আছে ইতিমধ্যে আমি এতিয়ালৈকে যোৱাকালিলৈ টোটেল যিটো আমাৰ কালেকশ্যন সেইটো হ'ল 975 কোটি টকা অলৰেডি আমি এতিয়ালৈকে কালেকশ্যন কৰিছোঁ আৰু এই কালেকশ্যনটো আমি যদি আমি আচলতে যোৱা বছৰটোক যিহেতু ক'ভিড পীড়িত বয়স আছিলে আমি যদি প্ৰি ক'ভিড বছৰ হিচাপে চাওঁ তেতিয়াহ'লে 2019ৰ লগত যদি আমি কম্পেয়াৰ কৰোঁ তেতিয়াহ'লে 2019-20ৰ লগত তেতিয়াহ'লে এইটো আমাৰ 34% অলমষ্ট মানে ইনক্ৰিজ হৈছে বৃদ্ধি পাইছে এইটো ভাল লক্ষণ হয় এইটো ভাল লক্ষণ আৰু এতিয়া যিহেতু পথকৰ হ'ল আমাৰ এখন ৰাজ্যখনৰ এখন উন্নয়নৰ ক্ষেত্ৰত যিটো কৰ কাতল ৰাজকোষত যিটো জমা হয় তাৰ দ্বাৰাই আমাৰ ৰাজ্যখনৰ উন্নয়ন বিভিন্ন আঁচনিসমূহ লোৱা যায় গতিকে আমাৰ বিভাগৰ পৰা সেইকাৰণে আমি যৎপৰোনাস্তি চেষ্টা কৰিছোঁ যে যিখিনি পথকৰ আমি আচলতে আমি পাব লাগে যিখিনি পঞ্জীয়নভুক্ত যিখিনি আমাৰ পঞ্জীয়ন হোৱা মটৰ বাহন আছে তেওঁলোকে যিখিনি আমাক কৰ দিব লাগে সেইখিনি কৰ যাতে আদায় হয় এই আপুনি যি ক'লে সংখ্যা বৃদ্ধি হৈছে ধনৰ পৰিমাণ আপোনালোকে অধিক লাভ কৰিছে প্ৰধান কাৰণ কি যে যান বাহনৰ সংখ্যা বৃদ্ধি হৈছে ৰাইজ সজাগ সচেতন হৈছে বা ধৰক যদি পূৰ্বে কিবা ব্যৱস্থাত ধৰক কিবা কেৰণো যদি আছিল সেই নাইকিয়া হৈছে প্ৰধান কাৰণ কি এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে আমাৰ পথকৰ আহে ক'ৰ পৰা মানে কি ধৰণে আমি ক'ৰ পৰা আমি পথকৰ পাওঁ চ'ৰ্চখিনি কি তেতিয়া এটাটো হ'ল যে আমাৰ পঞ্জীয়নৰ পৰা যেতিয়া গাড়ী এখন বাহন এখন এজন ব্যক্তিয়ে কিনে তেতিয়াহ'লে তেওঁ পঞ্জীয়নৰ সময়ত তেওঁ টেক্সটো দিব লাগে ৰোড পথকৰ দিব লাগে আৰু তাৰ বাহিৰে তেওঁলোকে যিখিনি আমাৰ কমাৰ্চিয়েল যিখিনি বাণিজ্যিক বাহন আছে তেওঁলোকে কোৱাৰ্টাৰলি বা ইয়াৰলি তেওঁলোকে টেক্সটো পে'মেণ্ট কৰিব লাগে গতিকে বাহনৰ ক্ৰয়ৰ সময়ত যেতিয়া পঞ্জীয়নৰ সময়ত আমাৰ টেক্সটো আহে এতিয়া আমি বিশেষকৈ এই ফ'কাছটো কৰিছিলোঁ যে যিখিনি বাহনে তেওঁলোকৰ বাণিজ্যিক বাহনেই হওক বা কিছু দুচকীয়া বাহনৰ ক্ষেত্ৰতো আছে যিহেতু তেওঁলোকে 5 বছৰৰ পঞ্জীয়নৰ সময়ত 5 বছৰৰ টেক্স দিয়ে আৰু বাকী 10 বছৰৰ টেক্সটো তেওঁলোকে 5 বছৰ উকলি যোৱাৰ পিছত দিব লাগে তেনেকুৱা কিছুমান বাহনত তেতিয়া অনাদায় যদি হৈ আছে সেইখিনিৰ ওপৰত আমি মেইনলি আমি চকু দিছিলোঁ যাতে আমি সময়মতে যিখিনি টেক্স দিব লাগে তেওঁলোকে যিখিনি পথকৰ আমাক আদায় দিব লাগে সেই আদায় সময়মতে দিয়ে আৰু এই ক্ষেত্ৰত বিভিন্ন ধৰণে আমি এইবাৰ ব্যৱস্থা লৈছিলোঁ আমাৰ এটা প্ৰথম কথাটো হ'ল যে এনফৰ্চমেণ্ট যিটো আমি আইন যিটো এনফৰ্চমেণ্টৰ কামখিনি আমি সুচাৰুৰূপে কৰিছোঁ তাৰোপৰি ৰাইজক কিছু সজাগ কৰাৰ কথা প্ৰয়োজনো আছে যেনেকৈ এনেকুৱা ধৰণৰ কেতিয়াবা হয় যে আমাৰ প্ৰাইভেট ভেহিকল ক্ষেত্ৰত যিখিনি ব্যক্তিগত বাহনৰ ক্ষেত্ৰত যিটো মই কৈছোঁ যে দুটা শ্লেবত আপুনি টেক্সটো দিব পাৰে কেতিয়াবা তেওঁলোকে টেক্সটো প্ৰথম শ্লেবটো দিলে দি যে নেক্সট ষ্টেপটো তেওঁ যে সময় উকলি গ'ল তেওঁ দিব লগা হৈছে তেওঁলোকে উইলফুলি নহ'বও পাৰে পাহৰি যায় সেই ক্ষেত্ৰতো তেওঁলোকক আমি সদায় সজাগ কৰিবৰ কাৰণে বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে হওক ইলেক্ট্ৰনিক মিডিয়াৰ জৰিয়তে হওক আমি তেওঁলোকক সজাগ কৰি তুলিছিলোঁ আৰু এই এনফৰ্চমেণ্ট তথা সজাগতা যিটো আছে তাৰ পৰাই আমি ভাবোঁ যে এই আমাৰ যিখিনি আমাৰ যিটো বৃদ্ধি পাইছে সেই বৃদ্ধিটো সম্ভৱ হৈছে আমি শ্ৰীযুত দত্ত ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ এতিয়া এই বিত্তীয় বৰ্ষ শেষ হ'বলৈ মাজতে মাত্ৰ 2 দিন বাকী আছে আৰু আপোনালোকে আশা কৰা ধৰণে এইবাৰ ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে ধৰক এতিয়াও কিছু ব্যক্তি নিশ্চয় থাকিব তেওঁলোকে এতিয়াও পথকৰ ধৰক জমা দিয়া নাই বা দিম বুলি ভাবি আছে বা পৰৱৰ্তী সময়ত যদি আপুনি জনায় আমাক থূলমূলকৈ কিদৰে এই কৰ আপোনালোকৰ ওচৰত জমা দিব পাৰি আৰু প্ৰক্ৰিয়াটো কি নমস্কাৰ
এতিয়া আমাৰ পটকৰৰ যিখিনি দিয়াৰ পদ্ধতি সেইটো হ'ল কমপ্লিট আমাৰ কেচলেছ ট্ৰেঞ্জেকশ্যন হয় আৰু অনলাইন মাধ্যমেৰে হয় আৰু সেইটো আমাৰ দিব পৰা তেওঁলোকে আপোনাৰ নিজেই ঘৰৰ পৰা আপোনাৰ www.parivahan.gov.in তাতে গৈ পেলাই পে টেক্স নাও তেনেকুৱা সেই বাটন এটা আছে তাতে গৈ পেলাই তেওঁলোকে অনলাইন পে'মেণ্ট কৰি দিব পাৰে ভেহিকলখনৰ এগেইনষ্টত ছেকেণ্ডলি তেওঁ দ্বিতীয় অফিচত গৈ পেলাই POS মেচিন আছে তাতে দ্বিতীয় অফিচত তাতে তেওঁ ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে পে'মেণ্ট কৰিব পৰা যায় তাৰোপৰি আমাৰ কোনোবা ধৰি লওক আমাৰ ডিজিটেল মাধ্যমৰ লগত মানুহখিনি যদি হেৰি নহয় এইটো জনাজাত নহয় তাৰমানে ভালকৈ নাজানে তেতিয়া তেওঁলোকে নিয়েৰেষ্ট যিখিনি কমন ছাৰ্ভিচ চেণ্টাৰ আছে তাতো গৈ পেলাই তেওঁলোকে সহায় লৈ পেলাই সেই ৰোড টেক্সটো অনলাইন পে'মেণ্ট কৰিব পাৰে হয় আৰু যদি আপুনি আমাক জনায় যে এতিয়া টেক্সৰ যদি আমি যাক আমি টেক্স স্লেব বুলি কওঁ কি কি ধৰণৰ টেক্স প্ৰযোজ্য হয় বা এই ধৰণসমূহ কি কি শ্ৰেণী বিভাজনসমূহ কি কি টেক্স বুলি ক'লে আমি তাৰমানে ৰোড টেক্সৰ আমি নন ট্ৰেন্সপৰ্টৰ ক্ষেত্ৰত নন ট্ৰেন্সপৰ্ট যিবোৰ প্ৰাইভেট ভেহিকলৰ ক্ষেত্ৰত আমাৰ শ্লেব বিভিন্ন ধৰণৰ থাকে তাতে আমাৰ মেইনলি জানিবলগীয়া এটাই কথা আছে যে যিখিনি আপোনাৰ ভেহিকল কষ্ট প্ৰাইচ ইনভয়েচৰ যিটো কষ্ট প্ৰাইচ থাকে তাৰ 6 লাখৰ বিলোখিনি আপোনাৰ তেওঁলোকে ওৱান টাইম টেক্সে দিব লাগিব ওৱান টাইম টেক্স মানে ফৰ 15 ইয়াৰ্ছ আৰু তাতে তেওঁলোকৰ যিটো শ্লেব অনুসৰি আমাৰ বেলেগ বেলেগ ধৰণৰ ৰেট থাকে 6% থাকে 7% থাকে সেইটো বেলেগ ধৰণৰ থাকে সেইটো আমাৰ কম্পিউটাৰ আমাৰ তাতে কেলকুলেট কৰিলে অট'মেটিক আৰু সেইটো মতে আমাৰ তেনেকুৱা ধৰণে পে'মেণ্টটো কৰিব লাগে কিন্তু যিখিনি 6 লাখৰ এবভ ভেহিকলছ নন ট্ৰেন্সপৰ্ট ভেহিকল তেওঁলোকে ইচ্ছা কৰিলে 5 বছৰৰ কাৰণে পে'মেণ্টটো কৰিব পাৰে ৰেজিষ্ট্ৰেশ্যন টাইমত তেওঁ 5 বছৰৰ কাৰণে টেক্সটো পে'মেণ্টটো কৰি নেক্সট 5 ইয়াৰ্ছৰ পিছত আফটাৰ 5 ইয়াৰ্ছ তেওঁৰ নেক্সট 10 ইয়াৰ্ছৰ কাৰণে সেইটো পে'মেণ্টটো কৰিব লাগে এইটো 50-50% হিচাপত কৰিবলগীয়া হয় তদুপৰি আমাৰ ট্ৰেন্সপৰ্ট ভেহিকলৰ ক্ষেত্ৰত তাৰমানে যিখিনি কমাৰ্চিয়েল নন ট্ৰেন্সপৰ্টৰ পেটাৰ্ণটো বেলেগ হয় কমাৰ্চিয়েল ভেহিকলৰ ক্ষেত্ৰত আমাৰ বেলেগ বেলেগ ধৰণে আছে টেক্স পে'মেণ্ট তেওঁলোকে এনুৱেলি পে'মেণ্ট কৰিব লাগে এজ পাৰ আছাম মটৰ ভেহিকল টেক্সেশ্যন এক্ট 1936 তেওঁলোকে এনুৱেলি পে'মেণ্ট কৰিব লাগে এনুৱেলি পে'মেণ্টতো তেওঁলোকৰ কোৱাৰ্টাৰলি বেচিছতো তেওঁলোকে কৰিব পাৰিব যদি ইচ্ছা কৰে তেনেকুৱা ধৰণে তেওঁলোকে পে'মেণ্টটো কৰিব লাগে মানে ইয়াত জটিলতাৰ কোনো কথা নাই জটিলতাৰ কোনো প্ৰশ্ন নাই তেওঁলোকে অনলাইনত নিজৰ ঘৰৰ পৰাই কৰিব পাৰে যদি তেওঁলোকে কম্পিউটাৰ বা অনলাইন মাধ্যমৰ লগত ভালকৈ হেৰি নহয় তেতিয়া নিয়েৰেষ্ট CSC চেণ্টাৰ গ'লেই হ'ল বা দ্বিতীয় অফিচত গ'লেই হ'ল হয় এতিয়া আপোনালোকে যি কৰ আদায় দিবলৈ আহ্বান জনাই আছে যদিহে কোনোবা ব্যক্তিয়ে ইচ্ছাকৃতভাৱে বা অনিচ্ছাকৃতভাৱেও বা বিভিন্ন কাৰণত ধৰক পথ কৰ আদায় দিবলৈ সক্ষম নহয় তেতিয়াহ'লে সেই ধৰণৰ ব্যক্তিৰ বিৰুদ্ধে বা যান বাহনৰ মালিকৰ বিৰুদ্ধে আপোনালোকে ব্যৱস্থা ল'ব নেকি বা পেনাল্টি ইয়াৰ ব্যৱস্থা আছে আছে পেনাল্টি আছে ব্যৱস্থা আছে আৰু এই ক্ষেত্ৰত আমি লৈছোঁ লৈ থকা হ'ব আৰু কথাটো যে যেতিয়া এখন বাহনৰ গৰাকীয়ে যদি তেওঁ সময়মতে টেক্সটো নিদিয়ে তেতিয়াহ'লে তেওঁ প্ৰথম কথা আমি মটৰ ভেহিকল এক্টৰ অধীনত মানে যিখিনি পেনেল ছেকশ্যন আছে তাৰ এগেইনষ্টত আমি অধীনত 10,000 টকা ফাইনৰ পেনাল্টিৰ প্ৰভিজন আছে তাৰোপৰঞ্চি যেতিয়া তেওঁৰ যেতিয়া মেয়াদ উকলি গ'ল আৰু মেয়াদ উকলি যোৱা দিনৰ পৰা তেওঁৰ প্ৰতিদিনে 5 টকাকৈ ফাইনৰ প্ৰভিজন আছে তেওঁ যিটো সময় দিনত দিব লাগিছিল তেওঁ যিদিনাখনলৈকে দিছিলে তাৰ পিছৰ পৰা তেওঁ 5 টকাকৈ ফাইনৰ প্ৰভিজন আছে আৰু এই ক্ষেত্ৰত আমি আমি বাহন জব্দ কৰিব পাৰোঁ আৰু বাহন জব্দও হ'ব গতিকে এই মূলত এই ধৰণৰ পেনাল্টি আমাৰ আইনে দিছে যিখিনি গাড়ী বা বাহনৰ এগেইনষ্টত নন পে'মেণ্ট অফ টেক্সৰ অফেন্স হয় এটা এটা সাধাৰণ কথা এটা মোৰ মনলৈ আহিছে নিশ্চয় শ্ৰোতাসকলে জানিব বিচাৰিব আপোনালোকে যি পথকৰ সংগ্ৰহ কৰি আছে বা এই ধৰণৰ আপোনালোকে যাৰ বিৰুদ্ধে পেনাল্টি জৰিমনা আপোনালোকে লৈ আছে জৰিমনা বিহিছে ইয়াৰ কাৰণ কি যে আমাৰ অজ্ঞতা নে আমি ইচ্ছা কৰি এই ধৰণৰ কৰ আদায় দিয়া নাই প্ৰধানকৈ মানে কাৰণ কি বুলি ভাবে আপোনালোকে দুই প্ৰকাৰ আমি এই বস্তুটো এনালাইচিছ কৰিছোঁ কৰি পেলাই দেখিছোঁ আমাৰ কিছুমান আছে ইচ্ছাকৃত ধৰণৰ তাৰ কাৰণ আপোনাৰ 2015-14 পৰা কিছুমানে টেক্স ইভেদ কৰি আছে কিন্তু লুকাইটো লুকাই ৰখাৰ সম্ভৱটো নহয় নিশ্চয়কৈ অবভিয়াছলি নহয় আমি এতিয়া কি হৈছে এইবোৰ বস্তু আমি প্ৰপাৰলি মনিটৰ কৰিছোঁ মনিটৰ কৰি পেলাই তেওঁলোকক আমি কল চেণ্টাৰ বহুৱাই ফোন কৰিছোঁ তেওঁলোকক যে আপোনালোকে পে'মেণ্ট দিয়ক ধুনীয়াকৈ আৰু আমি ডিমাণ্ড নটিচ মানে কৰ্পৰেট ষ্টাইলত কাম হৈছে আপোনালোকে আমি কল চেণ্টাৰ বহুৱাই দিওঁ আৰু লগতে আমি ডিমাণ্ড নটিচ ছাৰ্ভ কৰিছোঁ আৰু তেওঁলোকক বহুতে এতিয়া যিখিনি এৰিয়াৰ টেক্সখিনি পে'মেণ্ট কৰিছে আৰু 2 নম্বৰ কথা অনিচ্ছাকৃতভাৱে কোনোবাই হয়তো লেপছ হৈ যাব পাৰে তেওঁলোকৰ কিন্তু কথাটো হ'ল চবতকৈ ডাঙৰ কথা হ'ল আমি এখন যেতিয়া ভেহিকল চলাওঁ গাড়ী এখন চলাবলৈ যাওঁ আমি এইটো এনচিয়'ৰ কৰাটো খুবেই দৰকাৰ যে ভেহিকলৰ ডকুমেণ্টছখিনি ঠিকেই আছে
অন্যথা কি হয়েছে, সাপোজ ভেহিকুলার ডকুমেন্টস কারোবার যদি লেপস হয়ে আছে, সাপোজ ফিটনেস করে লেপস হয়ে গুছি গেল বা আপনার ড্রাইভিং লাইসেন্স হয়ে তোমার কিবা রিনিউয়েলটো এক্সপায়ার হয়ে গেল, যদি কিবা একটা এক্সিডেন্ট হয়ে যায় তেতিয়া এম এ চি টি ক্লেইমৰ সময়ত এইবোৰ ইস্যু কিছুমান আহিব পাৰে যিটো ইনসুৰেঞ্চ ক্লেইমৰ সময়ত মানে তথ্যসমূহ চালি যোৱাৰ প্ৰয়োজন প্ৰয়োজন আছে। এইটো কাৰণে যিহেতু মানে মটৰ বিহন পৰিবহণ আইন অনুযায়ী আমি টেক্স যদি বা পটকৰ যদি এখন পাৰ্টিকুলাৰ গাড়ী এখনৰ যদি পে'মেণ্ট কৰা নাথাকে তেতিয়া তেওঁ যি আৰু বিভিন্ন মানে কাগজ পাতি আমাৰ বাহনখনৰ লগত জড়িত, যেনেকৈ কমাৰ্চিয়েল ভেহিকল হ'লে, বাণিজ্যিক বাইক হ'লে ফিটনেছ লাগিব, পাৰ্মিট লাগিব, কোনো একখনৰ বাহনৰ মানে ডকুমেণ্টছে তেওঁ আপ টু ডেট কৰিব নোৱাৰে যেতিয়ালৈকে তেওঁ পটকৰটো পৰিশোধ নকৰে। গতিকে পটকৰ পৰিশোধ কৰাৰ এইটো কাৰণেই জৰুৰী যে তেওঁ যিহেতু গাড়ীখন চলাই থাকোঁতে যদি কিবা এটা অঘটন হয়, তেওঁ যদি ফিটনেছখন নাথাকে, মানে যি পাৰ্মিটখন যদি তেওঁৰ ভেলিড নাথাকে, তেতিয়াহ'লে বাহনৰ গৰাকী তাৰ ওপৰত যদি কিবা হানি বিঘিনি হয় আমাৰ যিটো থাৰ্ড পাৰ্টি তেওঁৰ কাৰণেও এই অসুবিধা হয়। আৰু কোনো ব্যক্তিয়ে ধৰক চাব বিচাৰিলে যে তেখেতৰ নিজে স্পষ্ট নহয় যে পথকৰটো তেখেতে পূৰ্বে মানে আপোনালোকৰ ওচৰত প্ৰদান কৰিলে নে নাই, সেই ৱেবছাইট যোগে চাব পৰা ব্যৱস্থা আছেনে? ইয়েছ ডেফিনেটলি, আমাৰ মই যিটো ক'লোঁ www.parivahan.gov.in তাতে গৈ পেলাই তেওঁলোকে যদি বাহন ছাৰ্ভিচেছ বুলি যায় তাতে ভেহিকল নাম্বাৰটো দিব লাগিব। ভেহিকল নাম্বাৰটো দিয়াৰ পিছত এটা OTP যাব, গৈ পেলাই তাতে তেওঁ ভেহিকল নাম্বাৰটো যেতিয়া ইনচাৰ্ট কৰিব তেওঁ পে টেক্স গৈ পেলাই তাতে তেওঁ এইটো ওলাই যাব। দুই নম্বৰতে আমাৰ চবতকৈ এটা ইজিয়েষ্ট উপায় হ'ল আমাৰ এম পৰিবহণ, এম পৰিবহণ এপটো যিটো আমাৰ মোবাইলত এক্সেচিবল হয় তাতে ডাউনলোড কৰি পেলাই তেওঁ যদি ভেহিকল নাম্বাৰটো মাৰি দিয়ে তাতে গোটেই অল ডিটেইলছ থাকে, যদি লেপছ হৈ আছে তাতে ধৰা পৰিব তেওঁ চকুত, এইটো তেওঁ ভেৰিফাই কৰি ল'ব পাৰে। আৰু এই ক্ষেত্ৰত তেওঁ যিখন আমাৰ RC ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে সেইখন চালেও তেওঁ ধৰিব পাৰে যে তেওঁৰ টেক্স ভেলিডিটিটো কিমানলৈকে আছে, RCখনৰ ভেলিডিটিটো মানে টেক্সৰ যেতিয়ালৈকে দিয়া থাকে তেতিয়ালৈকে RC ভেলিডিটিটো থাকে, তাতেও তেওঁ চাব পাৰে। বিশেষকৈ যিখিনি আমাৰ ব্যক্তিগত বাহন আছে তেওঁলোকে RCখন চালেও গম পায়, কিন্তু আৰু এইখিনি ব্যৱস্থাও আছে, গতিকে তেওঁ গৈ পৰিবহণ আমাৰ ৱেবছাইটত গৈও তেওঁ চাব পাৰে। আচলতে মই এই প্ৰসংগটো এইকাৰণে উত্থাপন কৰিলোঁ যে আমি মানে ল এবাইডিং চিটিজেন হিচাপে, আইন দেশৰ নাগৰিক হিচাপে, আইন পালন কৰা নাগৰিক হিচাপে নিশ্চয় সকলোৱে দিবই বিচাৰে, কিন্তু কেতিয়াবা অজ্ঞতাৰ বাবে বা সজাগতাৰ অভাৱৰ বাবে কেতিয়াবা কথাবোৰ মনলৈ নাহে বা তাৰ কাৰণে এই ধৰণৰ অলপ কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে নিশ্চয় আজি অনুষ্ঠানত যিসকলে বাকী আছে তেওঁলোকৰ বাবে নিশ্চয় সহায়ক হ'ব। এতিয়া আন এক প্ৰসংগলৈ আহোঁ, আমি পথকৰৰ বিষয়ে কথা পাতিম। বৰ্তমান সময়ত আপোনালোকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল ৰোড ছেফটি, কাৰণ যে দুৰ্ঘটনা ৰোধ কৰিব লাগে। 31 ডিচেম্বৰত দেখিলোঁ আপোনালোকে যিদৰে কাম কৰিলে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত হোৱা নাই, ভাল কথা। পূৰ্বৰ তুলনাত বৰ্তমানে দুৰ্ঘটনা, ৰোড এক্সিডেণ্ট, পথ দুৰ্ঘটনা কমিছেনে অসমত? ইয়েছ হয়, মই এটা পৰিসংখ্যাই আপোনাক ক'ব খুজিছোঁ যে আমাৰ লাষ্ট জানুৱাৰী এই বছৰৰ জানুৱাৰী আৰু ফেব্ৰুৱাৰী, যোৱা বছৰ জানুৱাৰী ফেব্ৰুৱাৰীতকৈ আমাৰ যিখিনি এক্সিডেণ্টৰ সংখ্যা অলমষ্ট 25% ৰিডাকশ্যন হৈছে, কমিছে এক্সিডেণ্টৰ সংখ্যা। আৰু লগতে আমাৰ যিখিনি এক্সিডেণ্টৰ ৰিলেটেড নিহতসকলৰ সংখ্যা, ফেটেলিটিজ, তাতো আপোনাৰ অলমষ্ট 33% ৰিডাকশ্যন হৈছে। মানে আপোনালোকৰ যি সজাগতা অভিযান বা যিধৰণে ৰাইজক আহ্বান জনালে তাত সঁহাৰি জনাইছে, আমি এইটো সুফল পাইছোঁ বুলি আশা কৰিছোঁ। আৰু এতিয়া ধৰক যিহেতু আপোনালোকে এই বিভাগৰ সৈতে দীৰ্ঘদিন জড়িত আছে, আপোনালোকে যিবোৰ ডেটা তথ্য লাভ কৰে সেইবোৰ আপোনালোকে চালি জাৰি চায়, অসমত প্ৰধানকৈ পথ যি দুৰ্ঘটনা সংঘটিত হয় ইয়াৰ প্ৰধান কাৰণসমূহ কি কি? ইয়েছ, প্ৰধান কাৰণ বুলি ক'লে এতিয়া একচুৱেলি প্ৰধান কাৰণ কি এক্সিডেণ্টৰ কাৰণ আপোনাৰ প্ৰায় সকলো মানুহেই জানে, সেইটো মই স্পেচিফাই কৰিব নালাগে। কিন্তু কথাটো হ'ল আপোনাৰ আমাৰ চবতকৈ এক্সিডেণ্টৰ কাৰণখিনি আমি এনালাইচিছ কৰি আছোঁ। প্ৰায় এক্সিডেণ্ট যিমানবোৰ হৈ আছে আমাৰ ডিষ্ট্ৰিক্ট ৰোড ছেফটি কমিটি আছে প্ৰত্যেক ডিষ্ট্ৰিক্টতে, লগতে আমাৰ ষ্টেট লেভেলত ষ্টেট ৰোড ছেফটি কমিটি আছে। ডিষ্ট্ৰিক্ট ৰোড ছেফটি কমিটিৰ অন্যতম এটা কাৰণ হ'ল, কাম হ'ল যে য'ত এক্সিডেণ্ট হৈছে তাতেই তেওঁলোকৰ কজ এনালাইচিছ কৰা, কি কাৰণে হৈছে, আৰু তাতে মিটিগেশ্যন প্লেনটো কেনেকুৱা ধৰণে প্ৰতিকাৰ কৰিব পৰা যায়, সেই তেনেকুৱা ধৰণৰ কাম এটা প্ৰায় হৈ থাকে। আৰু এতিয়া মিটিগেশ্যনৰ প্লেনৰ লগতে মই কৈ দিব পাৰিলে ভাল হ'ব, যেনে আমাৰ ৰোড ছেফটি বুলিলে আচলতে এক্সেক্টলি আমি বুজোঁ কি, ৰোড ছেফটি বুলিলে আমাৰ টেক্সট বুকতো লিখা আছে যে প্ৰথম 4E, 4E, সেইকেইটা হ'ল, এটা হ'ল এনফৰ্চমেণ্ট, এটা হ'ল ইঞ্জিনিয়াৰিং, এটা হ'ল ইমাৰ্জেঞ্চি কেয়াৰ, আৰু এটা হ'ল এডুকেশ্যন এণ্ড এৱাৰনেছ। তো এতিয়া আমাৰ যিটো ৰোড ছেফটি আপোনাৰ এক্সিডেণ্টৰ অলমষ্ট 80% কাৰণ হ'ল হিউমেন এৰৰ, মানুহৰ নিজৰ ভুলৰ কাৰণে।
ধৰি লওক কোনোবাই মোবাইল ফোনত কথা পাতি গৈ আছে, ড্ৰাংক এণ্ড ড্ৰাইভিঙো আপোনাৰ হিউমেন এৰৰ কেটেগৰিতে পৰে, গতিকে অলমষ্ট 88% ৰেছ এণ্ড নেগলিজেঞ্চ ড্ৰাইভিং। তো সেইখিনি কাৰণে আমাৰ চবতকৈ ডাঙৰ ৱেপনকেইটা হ'ল, এটা হ'ল এনফৰ্চমেণ্ট, মই ৱেপন বুলিয়েই কৈছোঁ, এটা আমাৰ ইম্পৰ্টেণ্ট মেজাৰ ল'বলগীয়া মেজাৰ, সেইটো হ'ল এনফৰ্চমেণ্ট। এনফৰ্চমেণ্টৰ জৰিয়তে আমাৰ তাৰমানে জৰিমনা সংগ্ৰহ কৰি আমাক ৰেভিনিউ ইনক্ৰিজ কৰাটো আমাৰ উদ্দেশ্য নহয়। উদ্দেশ্যটো হ'ল তেওঁলোকক আমি যাতে পেনাল্টি মাধ্যমেৰে তেওঁলোকক তাৰমানে আমি ব্যৱহাৰ কৰিব পাৰোঁ, সাৱধান কৰিব পাৰোঁ যে আপোনালোকে যিখিনি ৰুলছ এণ্ড ৰেগুলেশ্যন, ট্ৰেফিক ৰুলছ, সেইখিনি মানি চলক। তেনেদৰে আমাৰ এনফৰ্চমেণ্টৰ লগতে এডুকেশ্যন এণ্ড এৱাৰনেছ, তেনেকৈ আমি ৰোড ছেফটিৰ কাৰণে বহুতখিনি আমি এৱাৰনেছ কেম্পেইন কৰি আছোঁ, ছ'চিয়েল মিডিয়া, ডিজিটেল মিডিয়া আমি সকলোতে কৰি আছোঁ, প্ৰিণ্ট মিডিয়া, সেইবোৰ আপোনালোকে গমেই পাইছে। তেনেদৰে আমি সেইখিনি কৰি থকা হৈছে। তাৰোপৰি আমাৰ ইঞ্জিনিয়াৰিং কিছুমান এছপেক্ট আছে, ধৰি লওক আপোনাৰ ডিফেক্টিভ ৰোড কনষ্ট্ৰাকশ্যন বা তেনেকুৱা ধৰণৰ কিবা ডেমেজ ৰোড ছাৰ্ভিচ, কিছুমান ইছ্যু কাৰণেও এক্সিডেণ্ট হয়, সেইবোৰ কাৰণেও আমি আমাৰ যিটো ডিষ্ট্ৰিক্ট লেভেল DRSC ডিষ্ট্ৰিক্ট ৰোড ছেফটি কমিটি, তাতে আমাৰ অল ষ্টেক হোল্ডাৰ্ছ আছে, আমাৰ SRSC ষ্টেট ৰোড ছেফটি কাউন্সিল, তাতো আমাৰ অল ষ্টেক হোল্ডাৰ্ছ আছে, NHAI আছে, NHIDCL আছে, পুলিচ আছে, সকলো হেল্থ ডিপাৰ্টমেণ্ট আছে। আমি সকলোৱে সেইখিনি আলোচনা কৰোঁ যে কেনেকুৱা ধৰণে আমি মিটিগেশ্যন প্লেনটো ল'ব পৰা যায় যাতে এক্সিডেণ্ট কমাব পৰা যায়, সেইবোৰ আমি প্ৰায় আমাৰ ৰেগুলাৰ বেচিছত এইখিনি কাম হৈ থাকে। হয়, এতিয়া শ্ৰী তালুকদাৰ ডাঙৰীয়া, ধৰক আমি গুৱাহাটী মহানগৰৰ বিষয়ে যদি কথা পাতোঁ, ইয়াত কেইবাটাও এপ বেছ ছাৰ্ভিচ এতিয়া আছে, আৰু প্ৰায় আমি সকলোৱে কেতিয়াবা নহয় কেতিয়াবা এই সেৱাসমূহ লওঁ। এপ বেছ ছাৰ্ভিচৰ ওপৰত আপোনালোকৰ নিয়ন্ত্ৰণ কিমান? এতিয়া কথা হ'ল যে এপ বেছ ছাৰ্ভিচ বা আজি ODTTI যিটো আছে, আমাৰ এখন ৰুল আছে অসম চৰকাৰৰ ODTTI ৰুল বুলি পেলাই, তেওঁলোকে যিকোনো ধৰণৰ এনেকুৱা এগ্ৰিগেটৰ আচৰণ, তেওঁলোকক এগ্ৰিগেটৰ বুলি কোৱা হয়, এগ্ৰিগেটিভ ছাৰ্ভিচৰ যদি তেওঁলোকে আমি যদি চলাব বিচাৰে তেতিয়াহ'লে লাইচেঞ্চ লোৱাৰ প্ৰভিজন আছে, আৰু সেই লাইচেঞ্চখনৰ যিখন ৰুল আছে সেই ৰুলখনৰ যিখিনি ধৰণৰ বিধি আছে সেইখিনি পালন কৰি তেওঁলোকে লাইচেঞ্চখন ল'ব লাগে, আৰু তাত কিছুমান ক্ৰাইটেৰিয়া আছে। এতিয়া সেই ক্ষেত্ৰত যদি কিবা তেনেকুৱা ধৰণৰ ভায়লেশ্যন বা হয়, বা তেওঁলোকে যদি কোনোবা আমাৰ যি আমাৰ কনজিউমাৰ আছে তেওঁলোকে যদি পায়, তেতিয়া আমাৰ এতিয়া আমি এতিয়া কমিশ্যনাৰ আমাৰ পৰিবহণ আয়ুক্তলৈ এটা আমি গ্ৰিভেন্স ৰেডিচেলৰ এটা ব্যৱস্থা কৰা আছে, তেওঁলোক আমিও হোৱাটছএপ নম্বৰ আছে বা তেনেকুৱা ধৰণে তাতো জনাব পাৰে, আৰু তেওঁলোকে লিখিতভাৱেও আমাক দিব পাৰে যে এই ক্ষেত্ৰত তেওঁলোকে কি কি অসুবিধা পাইছে। হয়, আৰু এতিয়া যিহেতু আগৰ উত্তৰতে জনালে শ্ৰীযুত দত্ত ডাঙৰীয়াকে, ৰোড ছেফটিৰ কাৰণে, পথ সুৰক্ষাৰ কাৰণে বিভিন্ন বিভাগ, পৰিবহণৰ লগতে আন কেইবাটাও বিভাগ জড়িত হৈ আছে, ইয়াত অসম পুলিচো জড়িত হৈ আছে, অসম পুলিচে ট্ৰেফিক আইন মানে প্ৰযোজ্য হোৱাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰে। ট্ৰেফিক আইন ভংগ হ'লে, মই অকল গুৱাহাটী মহানগৰীৰ কথাই সোধা নাই, সমগ্ৰ অসমৰ কথা সুধিছোঁ, ট্ৰেফিক আইন ভংগ কৰা দেখিলোঁ কোনোবাই, বা ইয়াত অভাৰ স্পীডিঙত যোৱা দেখিলোঁ, যি ধৰণৰ নীতি নিয়ম আছে, এই বিষয়ে যদি কোনোবাই অভিযোগ দিব বিচাৰে বা কাৰোবাক জনাব বিচাৰে, কি উপায় আছে? ইয়েছ, ডেফিনেটলি আপোনাৰ যদি এনেকুৱা ধৰণৰ ইছ্যুটো এনেকুৱা প্ৰায়ে হৈ থাকে যে কোনোবা জেগাত বোলে প্ৰায় কোনোবাই বাইক ষ্টেণ্ড কৰি আছে, নেগলিজেঞ্চ ড্ৰাইভিং তেনেকুৱা ধৰণৰ কিছুমান কাম কৰি আছে, যদি কোনোবা স্পেচিফিক এৰিয়াত তেনেকুৱা ধৰণৰ প্ৰায় হৈ থাকে তেনেকুৱা, সেইটো নিয়েৰেষ্ট পুলিচ থানাত পাব্লিকে জনাব পাৰে। আৰু দুই নম্বৰতে কিবা যদি বেলেগ ধৰণৰ ইছ্যু থাকে, আমাৰ দ্বিতীয় অফিচতো গৈ পেলাই কমপ্লেইন লিখিতভাৱে জনাব পাৰে। তদুপৰি কিবা যদি বেলেগ ধৰণৰ ৰিলেটেড গ্ৰিভেঞ্চ থাকে, আমাৰ এটা পাব্লিক ৰিডিচেল গ্ৰিভেঞ্চ নাম্বাৰ আছে, সেই নাম্বাৰটো মই কৈ দিছোঁ, সেইটো হ'ল 9531107518, মাকো কৈ দিছোঁ 9531107518, সেই নাম্বাৰটোত আমি আমাক যদি হোৱাটছএপ কৰি দিয়ে আমি সেইখিনি আমি কনচাৰ্ণ ডিটেইললৈ ফৰৱাৰ্ড কৰি দিব পাৰিম ফৰ টেকিং নেচেচাৰী একশ্যন। খালি সেই নাম্বাৰটোত হোৱাটছএপ কৰিব লাগিব, আৰু ৰিলেভেণ্ট যদি কিবা থাকে তাত দি দিব পাৰে, মানে কোনোৱে ফটো দিব খোজে বা ভিডিঅ' দিব বিচাৰে তেতিয়াহ'লে সেই নম্বৰটোতে পঠাব পাৰে, অভিযোগৰ সৈতে পঠাব পাৰে, কিন্তু তাতে আমি সেইখিনি অলপ ভেৰিফাই কৰিব লাগিব। হয়, মানে মই বিষয়টো এইকাৰণে উত্থাপন কৰিলোঁ কাৰণ ছ'চিয়েল মিডিয়াত বিভিন্ন ধৰণৰ এই ধৰণৰ চাৰ্কুলেট হৈ থাকে, প্ৰচাৰ হৈ থাকে, কিন্তু আটাইবোৰ যে সত্য নহয়, গতিকে শ্ৰোতাসকলেও যিসকলে আমাৰ অনুষ্ঠান শুনি আছে, যি তেওঁলোকে নিশ্চিত হয় যে এইখন ছবি বা এইটো ভিডিঅ'হে মই কথাটো তাৰমানে আকৌ এনেকৈ খোজোঁ, তাৰমানে মই প্ৰায় যেতিয়া আমি ডিষ্ট্ৰিক্টত এটাবোৰ দেখিছিলোঁ যে
কিছুমান আপোনাৰ ধৰি লওক বাইক ষ্টেণ্ড কৰালোঁ এইখিনি কোনোবা নিৰ্দিষ্ট কিছুমান জেগাত কৰি থাকে থাকে আপোনালোকে বস্তু যদি মন কৰে কথাবোৰ যদি সেই তেনেকুৱা ধৰণৰ কোনোবা জেগা চাগে লোকেশ্যনত হেৰি কৰি থাকে পাব্লিকৰ জীৱনৰ নিৰাপত্তা বিঘ্নিত কৰে তেতিয়া অভিয়াছলি পাব্লিক ওলাই আহিব লাগে ৰোড ছেফটিটো এনেকুৱা ধৰণৰ এটা আমি সমূহীয়াভাৱে কাম কৰিব লাগে তাৰমানে অকল আমাৰ নিজৰ সেই ডিপাৰ্টমেণ্টে কৰিব বা আমাৰ চৰকাৰে কৰিব সেইটো আমি সমূহীয়াভাৱে যেনেকৈ মাদক দ্ৰব্য নিবাৰণীৰ কাৰণে আমাৰ সমূহীয়াভাৱে চবেই কাম কৰি থাকে পাব্লিকৰ স্পণ্টেনিয়াছলি ওলাই গুচি আহে ৰোড ছেফটিৰ কাৰণেও তাৰমানে সকলোৱে সজাগ হ'ব সময় হৈছে এতিয়া হয় আৰু শ্ৰীযুত তালুকদাৰ ডাঙৰীয়া আপোনাৰ পৰা এই বিষয়টো জানিব বিচাৰিছোঁ এই বিষয়টো যথেষ্ট সজাগতা সৃষ্টি কৰা হৈছে ধৰক বাটপথত কেতিয়াবা দুৰ্ঘটনা সংঘটিত হ'ল কোনোবা ব্যক্তিয়ে দুৰ্ঘটনাত আক্ৰান্ত হোৱা ব্যক্তিগৰাকীক স্বাভাৱিকতে বেছিভাগ ব্যক্তিয়ে ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়ায় কিন্তু তাৰপিছতে একধৰণৰ প্ৰশ্ন উত্থাপন হয় কিবা আইনী মেৰ পাছত পৰিম নেকি এতিয়া এই ক্ষেত্ৰত আমি জনাবলৈ পাই সুখী হ'ম যে এতিয়া গুড চামাৰিটান যিখন এতিয়া আইন সেইখনৰ অধীনত এতিয়া কোনো ব্যক্তিয়ে যদি তেওঁ গৈ থাকোঁতে বা দেখিলে তেওঁ সৰহখন উভতে কোনোবা এটা দুৰ্ঘটনা সংঘটিত হ'ল আৰু সেই দুৰ্ঘটনাত পতিত ব্যক্তিয়ে আহত ব্যক্তিখিনিক যদি তেওঁ কেতিয়াবা সহায় কৰে শুশ্ৰূষা কৰে তেওঁ যদি হস্পিটেললৈকে পঠিয়াই দিয়াৰ ক্ষেত্ৰত বা লৈ যোৱাৰ ক্ষেত্ৰত তেওঁ সহায় কৰে তেওঁৰ কোনো ধৰণৰ তেওঁ আইনী মেৰপাছত পৰিবলগীয়া নহয় সেই আইনমতেই তেওঁলোকে তেওঁক কোনো ধৰণৰ সোধপোছো নহয় আৰু আইনখনত ইমানখিনিলৈকে কোৱা আছে যে তেওঁৰ পৰিচয়ো আমি আমি ডিছক্লোজ কৰিব নালাগে গতিকে তেওঁ থৈ আহিলে তেওঁ এটা মহান কাম কৰিলে যে যে আহত ব্যক্তিজনক তেওঁ শুশ্ৰূষাখিনি দিব পাৰিলে যাৰ সময়মতে যদি গোল্ডেন আৱাৰৰ ভিতৰত এজন মানে দুৰ্ঘটনাত প্ৰতি আহত ব্যক্তিয়ে শুশ্ৰূষা পায় তেওঁ সেই ক্ষেত্ৰত আৰোগ্য হোৱাৰ চান্সটো বহুত বেছি গতিকে সেই ক্ষেত্ৰত তেওঁ যদি সেইখিনি অৰিহণা যোগায় তেওঁ আইনী মেৰপাছত মানে জড়িত হ'ব নালাগে মই এটা কথা এড কৰিম যে আমাৰ মই যিটো কথা কৈছিলোঁ ফ'ৰ ই ৰোড ছেফটিৰ যিটো ফ'ৰ ই সেই ফ'ৰ ই অন্যতম হ'ল ইমাৰ্জেঞ্চি কেয়াৰ আমাৰ যেতিয়া কাৰোবাৰ এক্সিডেণ্ট হৈ গৈছে তেতিয়া আপোনাৰ আমাৰ এঘণ্টা সময় পোৱা যায় এক্সিডেণ্টৰ পিছত সেইটোক কয় গ'ল্ডেন আৱাৰ্চ সেই গ'ল্ডেন আৱাৰ্চত যদি ট্ৰিটমেণ্ট ইমিডিয়েটলি কৰিব পৰা যায় আমাৰ মানুহজনৰ প্ৰাণ ৰক্ষাৰ বহুত চান্স থাকি যায় গতিকে সেই সেই গ'ল্ডেন আৱাৰ্চত আচলতে আমাৰ মানুহসকল ওলাই আহিব লাগে যিটো আপুনি কথাটো কৈছে যে আইনী মেৰপাছত পৰিম নেকি সেইটো হয় কথাটো মানুহৰ মাজত এটা অজ্ঞতা কাৰণে হওক বা এনেকুৱা এটা ফিয়াৰ ফেক্টৰ কাৰণে হওক কিন্তু আমাৰ ছাৰে যিটো কথা ক'লে যে গুড চামাৰিটান গাইডলাইনছ সেইটো অলৰেডি আমাৰ অনাৰেবল সুপ্ৰিম কোৰ্টৰ হেৰিয়ত তত্বাৱধানত হৈছে আৰু এতিয়া তাৰমানে কৈছে যে পাব্লিকে যদি কোনোবাই আগুৱাই যায় তেওঁ কোনো এইটো ধৰণৰ ভয় কৰিব নালাগে আৰু আমাৰ এটা গুড চামাৰিটান এটা স্কিম বুলি নতুনকৈ আমাৰ এটা অন প্ৰচেছ আছে আৰু সেইটো প্ৰচেছটো এতিয়ালৈকে অন প্ৰচেছ আছে কমপ্লিট হোৱা নাই তাতেই যদি কোনোবাই আগুৱাই গৈ পেলাই তেওঁ ফাৰ্ষ্ট এইড দি মেলি ট্ৰিটমেণ্ট দি মেলি হস্পিটেল লৈ যায় আৰু জীৱন ৰক্ষা কৰোৱাই তেওঁ 5,000 টকা পৰ্যন্ত এৱাৰ্ড পাব কেছ এৱাৰ্ড পাব আৰু সেইটো বস্তু অন প্ৰচেছ আছে কমপ্লিট আমাৰ হোৱা নাই সেইটো আমি প্ৰচাৰ কৰিম সময়মতে অসমতো আৰম্ভ হ'ব ইয়েছ অলৰেডি ইন প্ৰচেছ প্ৰচেছ হয় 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 অ'কে ভাল কথা নতুন নতুন তথ্য আমিও এই বিষয়ে লাভ কৰিলোঁ হয় আন এক প্ৰসংগলৈ আহোঁ ধৰক এইটো দীৰ্ঘদিনীয়া অভিযোগ মই অভিযোগ বুলি কৈছোঁ আপোনালোকে এইটো অভিযোগ নে সত্যতা কিমান আছে আপোনালোক দূৰৰ পৰা জানিব বিচাৰিম যে পৰিবহণ বিভাগলৈ যেতিয়াই যাওঁ ধৰক আমি ড্ৰাইভিং লাইচেঞ্চৰ কাৰণে যাওঁ লাৰ্ণাৰ্ছৰ কাৰণে যাওঁ বা বিভিন্ন তথ্য পাতিৰ বাবে যাওঁ যে মধ্যভোগী থাকে যে মধ্যভোগীৰ অবিহনে কাম কৰা সম্ভৱ নহয় তেওঁলোকক টকা পইচা দিব লাগে এই অভিযোগ বৰ্তমানৰ প্ৰযোজ্য হৈ আছেনে অভিযোগ নাইকিয়া হৈছে এইটো ক্ষেত্ৰত মই এটা কথাই ক'ম আপোনাৰ যে প্ৰথম কথা হ'ল আমি এতিয়া আমাৰ যিখিনি ছাৰ্ভিচ আছে অলমষ্ট 13 ছাৰ্ভিচ আমাৰ অলৰেডি কণ্টেক্টলেছ হৈ গৈছে কণ্টেক্টলেছ মানে বুজাই দিছোঁ সেইটো হ'ল কোনোবাই তেওঁ নিজৰ ঘৰৰ পৰাই এপ্লাই কৰিব এনি টাইম এপ্লাই কৰিব পাৰিলে 24 ঘণ্টা যিটো সময়তে ফ্ৰী হয় আমাৰ অফিচ অনলাইনত এপ্লাই কৰিলে এপ্লাই কৰাৰ পিছত তেওঁ ফিজ পে'মেণ্ট অনলাইনত কৰিব অফিচত আহিব নালাগে তেওঁ অনলাইনত কৰাৰ পিছত যিখিনি ডকুমেণ্টেশ্যন তেওঁ দিব লাগে ডকুমেণ্ট দিব লাগে সেইখিনি আপোনাৰ আপলোড কৰি দিলে স্কেন কৰি পেলাই আমি অফিচত যেতিয়া আহিব বস্তুখিনি স্ক্ৰুটিনি কৰি এপ্ৰুভেল কৰি দিব আৰু ইভেন আপুনি ধৰি লওক লাৰ্ণাৰ লাইচেঞ্চৰ ক্ষেত্ৰত তেওঁ লাৰ্ণাৰ লাইচেঞ্চখন ডাউনলোডো ঘৰতে কৰি ল'ব গতিকে তেওঁ অফিচলৈ অহাৰ প্ৰশ্নই নাইকিয়া হ'ল তেওঁ অনলাইনতে ছাৰ্ভিচখিনি পাই গ'ল এতিয়া কণ্টেক্টলেছত তেনেকুৱা আমাৰ অলৰেডি 13 ছাৰ্ভিচ গুচি গ'ল এতিয়া দ্বিতীয় অফিচত আপোনাৰ কি কাৰণে যায় আপোনাৰ ধৰি লওক আপোনাৰ লাৰ্ণাৰ লাইচেঞ্চ এটা হ'ল তেনেকুৱা এটা হ'ল আপোনাৰ ট্ৰেঞ্চফাৰ অফ অ'নাৰশ্বিপ ভেহিকল অ'নাৰশ্বিপ সেইবোৰ কণ্টেক্টলেছত গুচি গ'ল পাব্লিকে ঘৰৰ পৰা নিজৰ পৰা কৰক আৰু যদি তেওঁ তাতো নোৱাৰে নিয়েৰেষ্ট আপোনাৰ কমন ছাৰ্ভিচ চেণ্টাৰ আছে চি এছ চিত গৈ পেলাই তেওঁলোকে কৰি ল'ব পাৰে
গতিকে তেওঁ দ্বিতীয় অফিচত যাবই নালাগে, অনলাইন এপ্ৰুভেল হ'ব, আৰ চিখনো ঘৰলৈ বাই বস্তু গুচি আহিব, তেওঁ যাবই দোকান আহিয়ে। গতিকে তাৰ মাজৰ মানুহজন আপোনাৰ নাইকিয়া হৈ গ'ল যিটো আপুনি কথাটো কৈছে। ইয়াৰে কিছু সংখ্যক মানে সেৱাটো যেনেকৈ লাৰ্নাৰ লাইচেঞ্চ, তাত কোনো ধৰণৰ ইণ্টাৰভেনশ্যন নাইয়ে, তেওঁ কোনো আমাৰ ডিটিঅ' অফিচৰ পৰা কিছু যেনেকৈ ধৰক বা ভেৰিফিকেশ্যন বা তেনেকুৱা ধৰণৰ এপ্ৰুভেল এই পৰ্যায়টোও নাই, অট' জেনেৰেট। গতিকে তেওঁ মানে তাত আৰু কোনো ধৰণৰ আমাৰ চৰকাৰী আৰু তাত আৰু কোনো ধৰণৰ ইণ্টাৰভেনশ্যনেই নাই। তেওঁ এপ্লাই কৰিলে তেওঁৰ ছিষ্টেমতে যেতিয়া তেওঁ ভিডিঅ' এটা চালে, তেওঁ তাত যিটো টেষ্ট দিব লাগে তেওঁ কম্পিউটাৰতে দিলে আৰু দিয়াৰ পিছতে তেওঁৰ সেইখন এইখিনি অৱশ্যে আধাৰ বেছড ছাৰ্ভিচেছ, গতিকে অট'মেটিক তেওঁৰ লাৰ্নাৰ লাইচেঞ্চখন জেনেৰেট কৰি লৈ তেওঁ ডাউনলোড কৰি ল'ব পাৰে। গতিকে সমগ্ৰ প্ৰক্ৰিয়াটোতে অধিক স্বচ্ছতা আহিছে, স্বচ্ছতা আহিছে। আৰু এইটো কাৰণে কি হৈছে, আমাৰ এই যিটো লাৰ্নাৰ লাইচেঞ্চ এল এল ফ্ৰম হোম, লাৰ্নাৰ লাইচেঞ্চ ফ্ৰম হোম কণ্টেক্টলেছত এতিয়ালৈকে 5.5 লাখ মানুহে অলৰেডি এইটো ছাৰ্ভিচ এভেইল কৰিলে বোলে সেইটো। গতিকে গম পোৱা গৈছে কেনেকুৱা ধৰণে পাব্লিকে এইটো লৈছে, ভাল সঁহাৰি জনাইছে। আৰু অনাগত দিনত এই ছাৰ্ভিচকেইটা আমাৰ 13টা অলৰেডি লঞ্চ হেৰি হৈ গ'ল আৰু 7টা ছাৰ্ভিচ আছে তেনেকুৱা। আমি অলমষ্ট দ্বিতীয় অফিচত প্ৰায়খিনি কাম কণ্টেক্টলেছ হ'ব আৰু মানুহ দ্বিতীয় অফিচত যাবই নালাগিব, হয় মানে অনলাইন প্ৰক্ৰিয়াৰে আটাইবোৰ বস্তু লাভ কৰা সম্ভৱ হ'ব। ইয়েছ, অনলাইনত তেওঁ এপ্লাই কৰিলে, ফিজ পে'মেণ্ট কৰিলে আৰু তেওঁ আৰ চি বা ডি এলখন তেওঁ ঘৰলৈ গুচি আহিব। আৰু এতিয়া আমাৰ চৰকাৰে এতিয়া যিখিনি বাহন ফুল্লি বিল্ড যিখিনি বাহন আমাৰ যিখিনি আছে, যিখিনি কোম্পানী পেটেণ্ট বডি আহে য'ত আৰু নতুনকৈ তাৰ প্ৰতি সংযোজন কৰা বা এইখিনি কৰিব নালাগে, সেইখিনি যিটো ৰেজিষ্ট্ৰেশ্যন, সেই ৰেজিষ্ট্ৰেশ্যনৰ দায়িত্বটো আমি এতিয়া চৰকাৰৰ যিটো অলৰেডি এইটো ইমপ্লিমেণ্ট হৈ গৈছে যে ডিলাৰৰ পইণ্টতে ৰেজিষ্ট্ৰেশ্যনটো হ'ব, গতিকে ডিলাৰে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। এতিয়া আৰু তাৰ কাৰণে দ্বিতীয় অফিচত তেওঁ আহিব লগা কথাটো নাহে বা তেওঁৰ মানে যিখিনি নথি পত্ৰখিনিও দ্বিতীয় অফিচত আকৌ আহি এপ্ৰুভেল বা তেনেকুৱা ধৰণৰ কৰাৰো প্ৰয়োজন নাই। ডিলাৰসকলকে এতিয়া অলৰেডি আমাৰ চৰকাৰী মতে তেওঁলোকক ৰেজিষ্টাৰিং অথৰিটি হিচাপে অলৰেডি তেওঁলোকক নটিফাই কৰা হৈ গ'ল। গতিকে সেই সিমানখিনিলৈকে আমি এতিয়া পূৰ্বৰ তুলনাত যথেষ্ট সৰল আৰু সুচল হৈ আহিছে, সুচল হৈ আহিছে। হয়, আমাৰ সময় প্ৰায় শেষ হৈ আহিছে। এতিয়া মই শ্ৰীযুত দত্ত ডাঙৰীয়াৰ পৰা আৰম্ভ কৰিছোঁ যে এই পথকৰ বিশেষকৈ যিটো আমাৰ প্ৰধান বিষয় আছিলে আলোচনাত, পুনৰ এইটো বিষয়লৈ উভতি আহিছোঁ। এতিয়া যিসকল ব্যক্তিয়ে এতিয়াও আদায় দিয়া নাই, এই ক্ষেত্ৰত আপুনি কি আহ্বান জনাব তেখেতসকলে? মই সকলো ৰাইজক এইটোৱে অনুৰোধ কৰিম যে তেওঁলোকে যিখিনি দিবলগীয়া কৰ আছে বৰ্তমানৰ বা বকেয়া কৰ, সেইখিনি অতি সোনকালে 31 মাৰ্চৰ আগত জমা কৰি দিয়ক। তেওঁলোকে অনলাইনত কৰিব পৰা যায় বা আমি অলৰেডি কৈছোৱেই, আৰু অন্যথা আপোনাৰ দ্বিতীয় অফিচত গৈ পেলাই তেওঁ জমা কৰি দিব পাৰে। কাৰণ এতিয়া যিখিনি টাইমমতে টেক্স দিব লাগে সেইখিনি টেক্সৰ বেছিতে আমাৰ অৰ্থনৈতিক যিটো ভেটিটো টনকিয়াল হয়। গতিকে ৰাইজৰ আমাৰ সকলো ফালৰ পৰা দায়িত্বশীল নাগৰিক হিচাপে আইন কানুন মানি আমি চলি সময়মতে কৰটো পৰিশোধ কৰা উচিত। হয়, আপুনি আহ্বান জনাব? হয়, আমি সমূহ মানে ৰাইজকে বিনম্ৰ অনুৰোধ জনাম যে তেওঁলোকৰ বাহনৰ যি পথঘৰ আছে দিবলগীয়া আছে বা বৰ্তমানৰ বা বকেয়াও যদি আছে, সেইখিনি পথঘৰ 31 মাৰ্চৰ ভিতৰত আদায় দি এজন দায়িত্বশীল নাগৰিকৰ পৰিচয় দিয়ক, সেইটোৱে আমাৰ ৰাইজৰ প্ৰতি আহ্বান। হয়, আমাৰ আজি সময় শেষ হ'ল, আমি দুয়োগৰাকী সমল ব্যক্তিকে ধন্যবাদ জনালোঁ। আমি যথেষ্ট নতুন বিষয়ে আলোচনা কৰিব পাৰোঁ যদিও আমাৰ প্ৰধান বিষয়টো পথকৰ ওপৰতে আছিল, তথাপিও আমি পথ সুৰক্ষাৰ বিষয়ে কিছু নতুন নতুন তথ্য লাভ কৰিলোঁ, নিশ্চয় শ্ৰোতাসকল উপকৃত হ'ব। পুনৰ আমি দুয়োগৰাকী সমল ব্যক্তিলৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আমাৰ অনুষ্ঠানত সহযোগিতা আগবঢ়োৱাৰ বাবে আমাৰ সহযোগী অপূৰ্ব মালীলৈ ধন্যবাদ জনাই আজি আমাৰ দৃষ্টিপাত অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ। পুনৰ ধন্যবাদ, নমস্কাৰ। ইমান পৰে শ্ৰোতাসকলে পথ কৰ শীৰ্ষক দৃষ্টিপাত অনুষ্ঠানটি শুনিলে। সামল ব্যক্তি আছিল পৰিবহণ বিভাগৰ যুটীয়া আয়ুক্ত ৰুবুল তালুকদাৰ আৰু সহকাৰী আয়ুক্ত ভাস্কৰ জ্যোতি দত্ত। অনুষ্ঠানটিৰ আগ ধৰিলে মানৱ প্ৰতিম শৰ্মায়।